কুমৰক চলং এভৰিওৱান মিচিং ৰান্ধনি মানামৰ আন এটা ব্লগলৈ মই প্ৰণীতাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। 11টা বাজিলে, ব্লগটো এতিয়াৰ পৰাহে আৰম্ভ কৰিছোঁ। গোলাঘাটৰ শাক পাচলিৰ বজাৰত যাম বুলি ভাবিছোঁ, ওলাই মেলি ৰেডিও হ'লোঁ। বজাৰত গৈ মই কি কি চব্জি কিনিম আপোনালোকক দেখাই থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু ভিডিঅ'টো চাই যদিহে ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব, লগতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, তেতিয়া মোৰ নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে নটিফিকেশ্যন পাই যাব। তেনেহলে এতিয়া বজাৰলৈ যাওঁ বলক। গোলাঘাটৰ শাক পাচলিৰ বজাৰ এয়া অকণমান অকণমান দেখাই দিছোঁ। বগৰী, আমলখি, ৰবাব টেঙা, এয়া শাক পাচলিৰ বজাৰ। এইবিলাকে আৰু আমাৰ বজাৰ কৰা হৈ গৈছে। এতিয়া আমি যাম বেঙেনা খোৱাত গাহৰি মাংস আনিবলৈ। মাছ চাব আহিছোঁ, এয়া শ'ল মাছ, পুঠি মাছ, এয়া মাগুৰ মাছ। বজাৰৰ পৰা আহিলোঁ, এয়া দেখিছেনে টমি আৰু এখেত দুয়োটাই একেলগে এনেদৰে লাগি থাকে। আজি আমাৰ বজাৰৰ বস্তুবিলাক এয়া দেখাই দিছোঁ আপোনালোকক। ৰমা চয়, এয়া হৈছে বগৰী, ইয়াতে আছে পুঠি মাছ, মোৱা মাছ মিক্স আছে। এয়া মোৱা মাছখিনি বাছি উলিয়াই ভালদৰে ধুই পাতত দিম। এয়া কেঁচা জালুক, এয়া বিলাহী, গাহৰি মাংস, মটৰৰ লগত কি আছে, জলকীয়া, ঔটেঙা, গাহৰি বনাম আজি। এইখিনিয়ে হয় আজিৰ বজাৰ। এয়া হৈছে গজালি ওলোৱা পিঁয়াজ। গজালি ওলোৱা পিঁয়াজ কেনেদৰে খাব পাৰি আৰু কেনেদৰে নষ্ট নকৰাকৈ ৰুব পাৰি তাকে দেখাবলৈ লৈছোঁ। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই যাব। পিঁয়াজৰ মাজৰ গজালি ওলোৱা অংশখিনি ৰাখি কিনাৰৰ অংশখিনি এনেদৰে কাটি উলিয়াই দিছোঁ। এনেদৰে এয়া গজালি ওলোৱা পিঁয়াজৰ মাজৰ অংশখিনি আৰু কিনাৰৰটো খাব পাৰিলোঁ, ৰুবও পাৰিলোঁ, নষ্টও নহ'ল, গজালি ওলালে পাতখিনিও খাব পাৰিলোঁ তাকে আপোনালোকক অকণমান এনেদৰে দেখাই দিলোঁ। আজি মই বনাম ঔটেঙাৰ লগত গাহৰি মাংস। এয়া ঔটেঙাখিনি মই থেতেলিয়াই লৈছোঁ এনেদৰে। কেঁচা জলকীয়া 4টামান লৈছোঁ আৰু এয়া বইল কৰা গাহৰি, তেল মাংস, কাঠ মাংস ইমান নাপালোঁ, তেল মাংসহে বেছি আছে, আৰু লগতে দিম জালুক। কেৰাহীখন গৰম হৈ গ'ল, মই তেল নিদিয়াকৈ বনাম, গাহৰি চৰ্বিৰে বনাম। এক পিচ চৰ্বি মাংস দি দিছোঁ। এয়া ইমান ধুনীয়াকৈ তেল ওলাই গ'ল। এতিয়া ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ, নিমখ 1 চামুচ, লগতে জলকীয়া। পিঁয়াজখিনি বহুত বেছি নাভাজোঁ, জাষ্ট কালাৰটো চেঞ্জ হ'বলৈ দিম। অকণমান কালাৰটো চেঞ্জ হৈ গৈছে। এতিয়া ইয়াতে মই থেতেলিয়াই লোৱা ঔটেঙাখিনি দি দিছোঁ। ঔটেঙাখিনি সিজালৈকে মই 4-5 মিনিটমান থৈ দিছোঁ ঢাকিলে। ঔটেঙাখিনি সিজিছে আৰু এতিয়া ইয়াতে বইল কৰা গাহৰি মাংসখিনি দি দিছোঁ
আৰু লগতে থেতেলিয়াই লোৱা আদা নহৰু কেঁচা হালধি ইয়াতে দি দিছোঁ। আধা চামুচ জালুক গুড়ি দি দিছোঁ। চাৰি পাঁচ মিনিটমান ঢাকোন লগাই থৈ দিছোঁ। ইয়াতে একো কৰিব নালাগে, পাছত মই পানী অকণমান এড কৰি দিম। ঔটেঙাখিনি সিজি গৈছে, আদা নহৰু দিয়াৰ কাৰণে অকণমান কেৰাহীত লাগি গৈছে। এতিয়া ইয়াতে মই পানী এড কৰি দিম। এইখিনি মই ছয় সাত মিনিটমান ঢাকোন লগাই থৈ দিম। এতিয়া শেষত ধনিয়া অকণমান এড কৰি দিছোঁ। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এয়া আজি আমাৰ গাহৰি মাংসৰ লগত ঔটেঙা চব্জি। এতিয়া ভাতৰ লগত খাম। আপোনালোকে এনেদৰে বনাই খোৱা নাই যদি এবাৰ ট্ৰাই কৰি চাব, খুবেই ভাল লাগে খাই। তেতিয়াহ'লে আমি খাই লওঁ। খাই বৈ আজৰি হৈ আপোনালোকক লগ পাই আছোঁ। হাই গাইজ, ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া মই কেঁচা জালুকখিনি কেনেদৰে শুকুৱাই এবছৰ দুবছৰলৈকে ৰাখিব পাৰি তাকে দেখাবলৈ লৈছোঁ। জানে চাগে চবেই, কিন্তু যদিহে কোনোবাই নেজানে তেতিয়াহ'লে শিকিব পাৰিব। এয়া বজাৰৰ পৰা আনিছিলোঁ কেঁচা জালুক। এইখিনি ভালদৰে ধুই লৈছোঁ। এয়া উতলা গৰম পানী। গৰম পানীখিনি জালুকত এনেদৰে ঢালি দিছোঁ। ইয়াতে একো কৰিব নালাগে, জাষ্ট পানীটো ঢালি ঢাকি থৈ দিব লাগে আধা ঘণ্টামান। এইখিনি মই আধা ঘণ্টা ঢাকি থৈ দিম আৰু আধা ঘণ্টাৰ পাছত পানীখিনি পেলাই ৰ'দত শুকুৱাই লওঁ। আধা ঘণ্টা হৈ গৈছে, এতিয়া ইয়াৰ পানীখিনি পেলাই জালুকখিনি উলিয়াই লওঁ। পানীখিনিও ঠাণ্ডা হৈ গ'ল। আধা ঘণ্টাৰ পাছত জালুকখিনি এয়া দেখিছেনে এনেকুৱা হৈ গৈছে। এইখিনি পানীৰ পৰা উলিয়াই ল'লোঁ। এয়া এতিয়া ডলা এখনত কাপোৰ এখন পাৰি ইয়াতে এনেদৰে দি লৈছোঁ। গোটেইখিনি এটা এটাকৈ মেলি দিছোঁ আৰু ৰ'দত শুকুৱাই ল'ম। কাৰা ৰ'দ হ'লে এদিনতে শুকাই যাব, কিন্তু আজি ৰ'দ ইমান ভালকৈ ওলোৱা নাই। খুব বেছি দুদিন তিনিদিনমান লাগিব, আপোনালোকক দেখাম শুকোৱাৰ পাছত। এদিন ৰ'দত দিয়াৰ পাছত এয়া এনেকুৱা হৈ গৈছে, ভালদৰে শুকোৱা নাই। কাইলৈ দিব লাগিব। তিনিদিন ৰ'দত দিয়াৰ পাছত এয়া ইমান ধুনীয়াকৈ শুকাই গ'ল। জালুকৰ ডালবিলাক গুচাই এইখিনি মই এয়াৰ টাইট কণ্টেনাৰ এটাত ভৰাই থ'ম, যাতে হাৱা সোমাব নোৱাৰে। নহ'লেও পলিথিনতো বান্ধি থ'ব পাৰিব। আজিৰ ব্লগটো ইয়াতে সামৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ লগ পাম নেক্সট এটা ব্লগত। তেতিয়ালৈকে বাই বাই।